নমস্কাৰ প্ৰিয় বন্ধুসকল, এটি নতুন ভিডিঅ'লৈ মই সুমন কলিতাই আপোনালোকক স্বাগতম জনাইছোঁ আমাৰ যুৱ সমাজ ইউটিউব চেনেলৰ মজিয়ে। প্ৰিয় বন্ধুসকল, যদিওবা সময় অতিকৈ জটিল আছিল, তথাপিতো আপোনালোকক অকণমান মনোৰঞ্জন দিয়াৰ প্ৰচেষ্টা যুৱ সমাজ চেনেলে আয়োজন কৰিছিল অনলাইন প্ৰতিযোগিতা। সেই অনলাইন প্ৰতিযোগিতা ভাগত সমূহ প্ৰতিযোগীয়ে অভূতপূৰ্ব সঁহাৰি জনোৱাৰ বাবে আমি তেওঁলোকক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। প্ৰথম পৰ্যায়ৰ প্ৰতিযোগিতাৰ ফলাফল নিৰ্ণয় কৰা আছিল লাইক কমেণ্ট ভিউৱাৰ্ছৰ ওপৰত ভিত্তি কৰি। এতিয়া আৰম্ভ হ'ব, অহা 25 জুনৰ পৰা আৰম্ভ হ'ব দ্বিতীয় পৰ্যায়ৰ প্ৰতিযোগিতা। সেই প্ৰতিযোগিতাত আপোনালোকে সম্পূৰ্ণ ৰূপত ভিডিঅ'টো প্ৰস্তুত কৰি আমালৈ প্ৰেৰণ কৰিব লাগিব। প্ৰতিযোগিতাৰ ফলাফল বিচাৰকৰ সিদ্ধান্ত মৰ্মে ঘোষণা কৰা হ'ব। গতিকে আপোনালোকে পলম নকৰি সুন্দৰ ৰূপত এটি ভিডিঅ' প্ৰস্তুত কৰক আৰু আমালৈ প্ৰেৰণ কৰক। যদি এতিয়ালৈকে আমাৰ চেনেলটি ছাবস্ক্রাইব কৰা নাই, ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব, ভিডিঅ'সমূহ শ্বেয়াৰ কৰিব বুলি আশা ৰাখিলোঁ। প্ৰিয় বন্ধুসকল, আমাৰ চেনেলটি খোলাৰ উদ্দেশ্য আছিল আমাৰ থলুৱা শিল্পীসকলক আপোনালোকৰ মাজলৈ আগবঢ়াই আনো, লুকাই থকাৰ প্ৰতিভাসমূহ বিকাশ কৰাৰ এখন মঞ্চ দিয়াৰ আমাৰ উদ্দেশ্য আছিল। সেইহেতু আপোনালোকৰ মৰম আশীৰ্বাদ আমাক প্ৰয়োজন। গতিকে আমাৰ চেনেলটি সকলোৱে ছাবস্ক্ৰাইব কৰিব আৰু আমাক আগুৱাই যাবলৈ যদি অকণমান মৰম কৰিব বুলি আমি আশা ৰাখোঁ।